Good morning, dear students. We will start the chapter ratio and proportion. আজি ফাৰ্ষ্ট ক্লাছ তোমালোকৰ কমাৰ্চৰ HS ফাৰ্ষ্ট ইয়েৰৰ গতিকে তাত আমি ফাৰ্ষ্ট চেপ্টাৰটো ষ্টাৰ্ট কৰিম ৰেচিঅ' এণ্ড প্ৰপৰ্শ্যন। আগৰ ক্লাছত মই অলৰেডি কৈছিলোঁ যিটো ইণ্ট্ৰডাক্টৰী ক্লাছ আছিলে তাত মই অলৰেডি তোমালোকক কৈছোঁ যে যিকেইটা আমি ৰিডিউচ চিলেবাছ পাইছিলোঁ 2020 যিকেইটা ৰিডিউচ চিলেবাছ আছিলে সেইটো মই এতিয়া ষ্টাৰ্ট নকৰোঁ, কাৰণ যদি আকৌ কৰোণা হৈ যায় বা পৰীক্ষা পাতিব নোৱাৰা অৱস্থা হৈ যায় তেতিয়া আমি কি কৰিব সেই চেপ্টাৰকেইটা পঢ়িব দৰকাৰ নাই। গতিকে যিকেইটা ৰিডিউচড নাছিলে, not deleted from the reduced syllabus, we will start from that chapter. So my first chapter to এতিয়া নপঢ়াওঁ, তোমালোকক second chapter পৰা start কৰিছোঁ. So we will start from the second chapter. So what is the chapter? Name of the chapter is ratio and proportion. যিটো chapter আছে চেপ্টাৰটোৰ নাম হৈছে অনুপাত আৰু সমানুপাত. So first of all you have to know about ratio. So what is ratio? The অনুপাত বুলি ক'লে কি বুজা? Suppose we have two quantities. আমাৰ হাতত দুটা বস্তু আছে। Suppose আছে rice and suppose sugar. দুটা বস্তু আছে, এটা হৈছে চাউল আৰু এটা হৈছে চেনি. Suppose the quantity of rice is 5 kg and sugar is suppose 2 kg. ধৰি লৈছোঁ ৰাইচৰ যিটো কোৱান্টিটি, চাউলৰ যিটো কোৱান্টিটি সেইটো আছিলে 5 kg আৰু চুগাৰৰ কাৰণে, চেনিৰ কাৰণে যিটো কোৱান্টিটি আছিলে সেইটো হৈছে 2 kg. এতিয়া যদি আমাক কয় যে হোৱাট ইজ দ্য ৰেচিঅ' অফ দিছ টু কোৱান্টিটিজ, দেন উই কেন চে ডেট ইট ইজ 5:2. তেতিয়া আমি ক'ব লাগিব, যদি সোধে যে ৰাইচ আৰু চুগাৰৰ অনুপাতটো কিমান হ'ল, তেতিয়াহ'লে আমি ক'ব লাগিব 5:2. এইটো ইজ টু বুলি কয়। তোমালোকে অলৰেডি জানাই বাৰু, তথাপিতো এবাৰ কৈ দিছোঁ। চ' ইয়াত মেইন কথাটো হৈছে হোৱাট ইজ দ্য মেইন কণ্ডিশ্যন, ডেট মিনছ you have two quantities, দুটা কোৱান্টিটি থাকিব লাগিব, বাছ দ্য ইউনিটছ মাষ্ট বি ছেইম, তাৰ ইউনিটকেইটা ছেইম হ'ব লাগিব। ছেইম ইন দ্য চেন্স দে হেভ দ্য ছেইম কেৰেক্টাৰিষ্টিক্স। ইয়াত ছেইম বুলি কোৱাৰ লগে লগে ইয়াত কেজি আছে, ইয়াত গ্ৰাম থাকিলেও হৈ যাব, কিন্তু তাৰ যিটো কেৰেক্টাৰিষ্টিক ইট মাষ্ট বি ছেইম, কেৰেক্টাৰিষ্টিকটো ছেইম হ'ব লাগিব। এতিয়া ছাপ'জ মোক কৈছে যে ৰাইচৰ লাগে আৰু তোমাৰ এজন মানুহৰ মান্থলি ইনকামৰ ৰেচিঅ' লাগে, ইট উইল নট কণ্টেইন এনি ৰেচিঅ'। যেতিয়া আমাৰ চাউলৰ কোৱান্টিটি আৰু ইফালে ইনকামৰ এমাউণ্টটো যদি আমাক সোধে তেতিয়াহ'লে সেইটো কিন্তু ৰেচিঅ' হ'ব নোৱাৰে, ইট উইল নট বি এ ৰেচিঅ'। এতিয়া মেইন কথাটো হ'ল যে ৰেচিঅ' হ'বৰ কাৰণে আমাক কি লাগিব, দুটা কোৱান্টিটি লাগিব, আৰু দুটাতকৈ কম হ'লে নহ'ব, এটা হ'লে নহ'ব, কিন্তু তাত আমাৰ কি হ'ব লাগিব, ছেইম কেৰেক্টাৰিষ্টিক্স থাকিব লাগিব। ইউনিট মে নট বি ছেইম, ইউনিট মে বি ভেৰি, বাট দ্য কেৰেক্টাৰিষ্টিক মাষ্ট বি ছেইম। চ' এতিয়া তোমালোকে গম পালা যে অনুপাত কি বস্তু। তাৰপিছত সমানুপাতটো কোৱাৰ আগত মই তোমালোকক এটা বস্তু কওঁ, যেতিয়া কিবা এটা ৰেচিঅ' দিয়ে, ছাপ'জ ৰেচিঅ' ইজ 25:100। কিবা এটা কথাত কৈছে যে এটা ৰেচিঅ' দিয়া আছে, সেইটো হৈছে 25:100। যেতিয়া আমাক 25:100 বুলি কওঁ, আমি বুজিব লাগিছে এটা কোৱান্টিটি 25 পৰ্চনত আছে আৰু এটা আছে 100ত। এতিয়া when we will do some problem, যেতিয়া আমি কিবা এটা প্ৰব্লেম কৰিম বা মেথমেটিক্স কৰিম, কমাৰ্চিয়েল মেথমেটিক্সেই হওক বা অন্য কিবা মেথছেই হওক, কেলকুলেশ্যন কৰিম, দেন উই হেভ টু ফাইণ্ড দ্য লৱেষ্ট ফৰ্ম অফ দিছ ৰেচিঅ'। যেতিয়া এটা ৰেচিঅ' পাবা, এটা অনুপাত পাবা, তেতিয়া তোমালোকে চাই ল'বা যে সেইটো লৱেষ্ট ফৰ্মত হৈ আছে নাই, ডেট মিনছ সেইটো প্ৰাইম নাম্বাৰত আছে নাই, যিকেইটা আমাৰ ৰেচিঅ' দিয়াটো তাৰ নাম্বাৰকেইটা প্ৰাইম হয় নে নহয়। এতিয়া এইটো প্ৰাইম নাম্বাৰ হয় জানো? নহয়, ইট ইজ ডিভিজিবল বাই 5 এণ্ড ইট ইজ অলছ' ডিভিজিবল বাই 5. দেন ইফ it is not, the numbers are not prime, then we have to divide the ratios. তেতিয়া আমি কি কৰিব লাগিব, ৰেচিঅ'কেইটা ডিভাইড কৰি দিব লাগিব। That means 100/5, that means both the numbers are divisible by 5, that's why I divide them by 5. It is 5:20. Again 5:20 is not prime, they are not prime. 5 to baru prime, kintu 20 to prime na hoy. Again it is divisible by 5, so the main ratio will be this. Exact যেটো ৰেচিঅ' হ'ব সেইটো 1:4 হ'ব। এতিয়া কিছুমানে ক'বলৈ হ'লেতো ডাইৰেক্ট 25 দি ডিভাইড কৰিব পাৰিম নাই? য়েছ ইউ কেন। যদি তোমালোকে বিচাৰা তেতিয়াহ'লেতো 25 দি ডিভাইড কৰিব, কিন্তু মই ক'ব খুজিছোঁ যে অকল
5ৰে ডিভাইড কৰিলেই যে তুমি সেই যিটো ৰেচিঅ' পাবা সেইটোৱে আল্টিমেট ৰেচিঅ' সেইটো নহয় কিন্তু তাৰপিছতো আমি ডিভাইড কৰিব পাৰোঁ চ' মেইন কথাটো হ'ল ৰেচিঅ' কি জানিলা তাৰপিছত আমি যেতিয়া লোৱেষ্ট ফৰ্মত লৈহে চামবোৰ কৰিব পাৰিম সেইটো গম পালা তাৰপিছত আমি আহিম ইয়াৰ ইনভাৰ্ছ ৰেচিঅ'লৈ হোৱাট ইজ ইনভাৰ্ছ ৰেচিঅ' all of you know about inverse suppose 3:5 is a ratio then what will be its inverse ইয়াৰ অনুন্যক অনুপাত কি হ'ব প্ৰতিলোম অনুপাত বুলিও কোৱা হয় প্ৰতিলোম অনুপাত বা প্ৰতিলোমিক বুলিও কয় তাৰ যিটো ইয়াৰ 3:5 আছে এইটো কি যদি মই ইয়াক ফ্ৰেকশ্যনত কৰোঁ তেতিয়াহ'লে কি হ'ব the result will be 3/5 এতিয়া ইয়াক মই কি কৰিছোঁ ফ্ৰেকশ্যনকেইটাৰ ডিনমিনেটৰ আৰু নিউমাৰেটৰকেইটা চেঞ্জ কৰি দিছোঁ উই উইল চেঞ্জ দ্য নিউমাৰেটৰ এণ্ড ডিনমিনেটৰ যেতিয়াই চেঞ্জ কৰি দিম তেতিয়া সেইটো তাৰ ইনভাৰ্ছ ৰেচিঅ' হৈ যাব নাও দ্য টাৰ্মছ ইন ৰেচিঅ' যেতিয়া এটা ৰেচিঅ' পাম দ্য ফাৰ্ষ্ট কোৱান্টিটি ইজ কল্ড দ্য এণ্টিচিডেণ্ট and the second term is called consequent যেতিয়া এটা ৰেচিঅ' পাম তাত দুটা টাৰ্ম থাকিব হ'ল সেই দুটা টাৰ্মৰ প্ৰথমটোক কোৱা হ'ব পূৰ্ব ৰাশি অসমীয়াত ক'বলৈ হ'লে পূৰ্ব ৰাশি ক'ব আৰু ইংলিছত ক'বলৈ হ'লে তাক কোৱা হ'ব উত্তৰ মানে এণ্টিচিডেণ্ট আৰু যিটো ছেকেণ্ড টাৰ্ম হ'ব তাক কোৱা হ'ব উত্তৰ ৰাশি ইংলিছত কনচিকুৱেণ্ট গতিকে ফাৰ্ষ্ট টাৰ্ম এণ্টিচিডেণ্ট ছেকেণ্ড টাৰ্ম কনচিকুৱেণ্ট হ'ল সেইকেইটা হৈছে ৰেচিঅ' ইনভাৰ্ছ ৰেচিঅ' আৰু তাৰ টাৰ্মকেইটা এটা ৰেচিঅ'ত থকা টাৰ্মকেইটা তাৰমানে কি হয় যেতিয়া আমি ফ্ৰেকশ্যনত চাম ৱেন ইন এ ৰেচিঅ' ইট ইজ ছাপ'জ মই তাক কি কৰিলোঁ ফ্ৰেকশ্যনত কনভাৰ্ট কৰিলোঁ ছাপ'জ উই কনভাৰ্ট দ্য ৰেচিঅ' ইনটু ফ্ৰেকশ্যন দেন দ্য নিউমাৰেটৰ ইজ কল্ড এণ্টিচিডেণ্ট এণ্ড দ্য ডিনমিনেটৰ ইজ কল্ড কনচিকুৱেণ্ট হ'ল যিটো হৰ থাকিব সেইটো হ'ব তোমালোকৰ কাৰণে উত্তৰ ৰাশি আৰু যিটো লব থাকিব সেইটো হ'ব তোমালোকৰ কাৰণে পূৰ্ব ৰাশি হ'ল নেক্সট আহিলে কম্পাউণ্ড ৰেচিঅ' কম্পাউণ্ড ৰেচিঅ' কেনেকৈ কৰে চোৱা ছাপ'জ উই হেভ 3 ৰেচিঅ'জ ধৰি লৈছোঁ মোৰ তাত দুটা ৰেচিঅ' আছে তিনিটা ৰেচিঅ' আছে 3:5 4:7 1:2 হ'ল দেন হোৱাট উইল বি ইটছ কম্পাউণ্ড ৰেচিঅ' তাৰ যৌগিক অনুপাত কি হ'ব যৌগিক অনুপাতটো হ'ব multiply all the antecedents and divide them or you can write multiply the consequence divide নকৰিবা divide কৰিলেতো fraction হৈ যাব গতিকে no need to divide গতিকে আমি কি কৰিব লাগিব all the consequence multiply কৰিম আৰু all antecedents multiply কৰিম the result will be like 35 into 2 70 so it is the required ratio compound ratio আৰু ইয়াত আমি lowest formত লৈ যাম হ'ল তাৰপিছত আহিলে proportion so what is proportion suppose you are given that a b c are in proportion তিনটা নাম্বাৰ দিয়া আছে সিহঁত সমানুপাতত আছে বুলি কৈছে তেতিয়া আমি বুজিম the meaning of that line will be a is to b in mathematics and b is to c হ'ল ধৰি লৈছোঁ মই 4টা অনুপাতে আছে তেতিয়াহ'লে ক'ব এইটো c is to d suppose a b c d 4 numbers or quantities are in proportion হ'ল তেতিয়া আমি কি কৰিব লাগিব যদি a b c d সমানুপাতত থাকে তেতিয়াহ'লে আমি এই সেন্টেন্সটো লিখিব লাগিব সৰি not sentence mathematical তাৰ মিনিংটো হ'ব এইটো that means a by b is equal to c by d or you can write ad is equal to bc fine again কেতিয়াবা 4টা দিয়া থাকে কেতিয়াবা 3টা দিয়া থাকে a b c are in proportion then we can say that a is to b is equal to b is to c that means a by b is equal to b by c or you can say b square is equal to ac now in case of 4 proportionals যেতিয়া 4টা নাম্বাৰ proportionত থাকিব সমানুপাতত থাকিব তেতিয়া এইটো কোৱা হ'ব first proportion second proportional third proportional আৰু fourth proportional 4টা থাকিলে কিন্তু যেতিয়াই 3টা proportionত আছে বুলি ক'ব
when three numbers or three quantities are in proportion, then it is called first proportion, it is called third, and it is called mean proportion, মধ্য সমানুপাতিক ঠিক আছে